নমস্কার বিশেষ অনুষ্ঠান বর্তমানলৈ স্বাগতম জানাইছো আৰু ষ্টুডিঅত মই অনিমেষ নাথ আজি দেশৰ প্ৰেক্ষাপটত আন্তৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ মূলত দেশৰ প্ৰেক্ষাপটত এটা গুৰুত্বপূৰ্ণ বিষয় আৰু সেই বিষয়টো হৈছে যে বিৰোধী নেতাসকল কিয় সম্প্ৰতি ইডি আৰু চিবিআই টার্গেট হৈ পৰিছে ৰাহুল গান্ধী আৰু সোনিয়া গান্ধী ঘণ্টাৰ পিছত ঘণ্টা জেৰাৰ সন্মুখীন হৈছিল ইডিৰ আৰু তাৰ পিছতেই ৰাজ্যসভাৰ নেতা মল্লিকাৰ্জুন খৰ্গে পৰ্যন্ত ইডিৰ জেৰাৰ সন্মুখীন হ'ল আৰু দেশজুৰি কংগ্ৰেছে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছিল ঘেৰাও কৰিছিল ইডিৰ মুখ্য কাৰ্যালয় প্ৰজন্ত আৰু কংগ্ৰেছৰ শীৰ্ষ নেতাসকলে এয়া মোদী চৰকাৰৰ পৰিকল্পিত অভিসন্ধি বুলি অভিহিত কৰিছিলে আৰু বিৰোধীক নিষেধ কৰাৰ বাবে এয়া পৰিকল্পনা বুলিও মোদী চৰকাৰক সমালোচনাৰে থকা সৰকা কৰিছিল ৰাহুল গান্ধী সোনিয়া গান্ধীকে আৰম্ভ কৰি কংগ্ৰেছৰ যিসকল শীৰ্ষ নেতা আছে আৰু বিৰোধী কংগ্ৰেছতে সীমাবদ্ধ নেথাকিল নেকি কেন্দ্ৰীয় তদন্তকাৰী সংস্থা আৰু ইতিমধ্যে আইন বলবৎকারী সঞ্চালকালয় ইডিয়ে দিল্লির স্বাস্থ্যমন্ত্রী সত্যেন্দ্র জৈনের বিরুদ্ধে অর্থাৎ যেগুলো আপর নেতা যেগুলো আপর মন্ত্রী আসে ধনের অবৈধ লেনদেনের অভিযোগ আনি কারাগারে প্রেরণ করেছিল আর তার পিছতেই আনহাতে আমি দিল্লির আবকারী নীতির অনিয়ম আর দুর্নীতিক লৈ দিল্লির উপমুখ্যমন্ত্রী শিক্ষামন্ত্রী তথা আবকারী মন্ত্রী মনীষ সিসোদিয়ার বাসগৃহত তালাশী অভিযান চলালে সিবিআই আৰু তালাচী চলোৱাৰ পূৰ্বে চি বি আই আবকাৰী নীতি উলংঘা কৰা বুলি দিল্লীৰ শিক্ষামন্ত্ৰীজনৰ বিৰুদ্ধে গোচৰ তৰিছে আৰু আপে কেন্দ্ৰীয় অৰ্থাৎ তালাচী অভিযানৰ পূৰ্বেই সেই গোচৰ তৰিছিলে আৰু আপে কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাটোৰ এনে কাৰ্যত আশ্চৰ্য প্ৰকাশ কৰিছে আৰু তেওঁৰ বিৰুদ্ধে চি বি আইৰ লুক আউট নটিচ জাৰি কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু আপৰ প্ৰতিক্ৰিয়া মনোজ সিসোদিয়া পলাতক নহয় ভয়াতুৰ নহয় বুলি আপে ইতিমধ্যে সমগ্র ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু তাৰ লগে লগে অৰবিন্দ কেজৰিৱালৰ জনপ্ৰিয়তা আৰু আপৰ অপ্ৰতিৰোধ জনপ্ৰিয়তাত সংকিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা আপৰ নেতাসকলৰ বিৰুদ্ধে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাক ব্যৱহাৰ কৰিছে বুলি দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে পৰহিৰ দিনটোত আৰু আমি উল্লেখ কৰিছোঁ যে 2024ৰ নিৰ্বাচনী যুঁজৰ প্ৰসংগ আছে আৰু এই প্ৰসংগত যদি চাওঁ বিৰোধীৰ এক প্ৰধান শক্তি হিচাপে যদি কংগ্ৰেছ আছে আৰু তাৰ সমান্তৰালভাৱে শেহতীয়াকৈ আপৰ বিষয়ে যথেষ্ট চিন্তা চৰ্চা পোহৰলৈ আহিছে আৰু অৰবিন্দ কেজৰিৱালৰ বিষয়সমূহ পোহৰলৈ আহিছে বিজেপি আৰু আপৰ মাজত হ'ব বুলি ইতিমধ্যে মনীষ সিসোদিয়াই কৈছে যে 2024ৰ নিৰ্বাচন হ'ব সেয়া বিজেপি আৰু আপৰ মাজত থাকিব যুদ্ধখন কংগ্ৰেছত তেওঁলোকে এৰি থৈছে আৰু লগতে কয় যে দেশক নেতৃত্ব দিবৰ বাবে কেজৰিৱালক এবাৰ সুযোগ দিব লাগে বুলিও মনীষ সিসোদিয়াই কৈছে আৰু সেই কথা বতৰাবিলাক হেনো দেশৰ লোকসকলে কোৱা আৰম্ভ কৰিছে বুলি মনীষ সিসোদিয়াই পৰহিৰ দিনটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে আৰু সিসোদিয়াৰ অভিযোগ যে বিজেপি বা চি বি আই দিল্লীৰ উপ ৰাজ্যপাল বিনয় কুমাৰ ছাকসেনা আৰু দিল্লীৰ মুখ্য সচিব নৰেশ কুমাৰ এটা চক্ৰৰ লোক আৰু সকলোৱে কেজৰিৱালক 2024ত প্ৰতিৰোধ কৰিবৰ বাবে উঠি পৰি লাগিছে আৰু দিল্লীৰ উপ ৰাজ্যপালগৰাকীয়ে আবকাৰী নীতিক সলনি কৰিবলৈ লোৱাত ভূমিকাত কেন্দ্ৰই তদন্ত কৰিব লাগিছিল বুলিও তেওঁ ইতিমধ্যে অভিযোগ তুলিছে অৰ্থাৎ উপমুখ্যমন্ত্ৰীগৰাকীয়ে অভিযোগ তুলিছে নতুন আবকাৰী নীতিৰ প্ৰাসংগিকতাৰে যিহেতু তদন্তৰ আওতালৈ আহিছে তালাচীৰ আওতালৈ আহিছে উপমুখ্যমন্ত্ৰীগৰাকী নতুন আবকাৰী নীতি অনুসৰি কোভিড-19 মহামাৰীৰ বাবে সুৰাৰ বিপণীৰ মাচুল 1,44,36 কোটি টকাৰ ৰেহাই দিছিলে আৰু এই নতুন আবকাৰী নীতিৰ সন্দৰ্ভত দিল্লীৰ মুখ্য সচিবে উপ ৰাজ্যপালক আবকাৰী নীতি অনিয়ম হোৱা বুলি প্ৰতিবাদ মানে অভিযোগ আনিছিলে আৰু সেই অভিযোগৰ পিছতেই অৰ্থাৎ উপৰাজ্যপালগৰাকীয়ে আবকাৰী নীতিৰ লগতে উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ বিৰুদ্ধে যি তদন্তৰ নিৰ্দেশ দিছিলে আৰু ৰাজ্যপালৰ এই নিৰ্দেশনাৰ পাছতে উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই যোৱা 30 জুলাইত নতুন আবকাৰী নীতি 2021-22 প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হয় আৰু 1 আগষ্টৰ পৰা পুৰণি নীতি বলবৎ কৰে এই কথা বতৰাবিলাকৰ মাজতেই আহি পৰিছিল চি বি আই আৰু এই পুৰণি নীতি অনুসৰি কেৱল চৰকাৰৰ দ্বাৰা অনুমোদিত সুৰাৰ বিপণীতে এলকহল বিক্ৰী কৰিব পাৰিব চৰকাৰে ৰাজহ বৃদ্ধি কৰাৰ বাবে আপ চৰকাৰে নতুন নীতি বলবৎ কৰিছিলে আৰু 2021 চনৰ নৱেম্বৰৰ পৰা এই নতুন আবকাৰী নীতিত দিল্লীত 32টা মণ্ডলত বিভক্ত কৰা হৈছিল আৰু প্ৰতিটো মণ্ডলত 27খন সুৰাৰ বিপণী দিয়া হৈছিল আৰু তদুপৰি পুৱতি নিশা 3 বজাতে সুৰাৰ বিপণী খোলাৰ অনুমতি দিয়াৰ লগতে ঘৰে ঘৰে সুৰাৰ যোগান ব্যৱস্থাও বলবৎ কৰা হৈছিল কিন্তু এই নীতিক লৈ দিল্লীৰ মুখ্য সচিবে বিভিন্ন পদ্ধতিগত বিসংগতি হোৱা বুলি উপৰাজ্যপাল আৰু দিল্লীৰ মুখ্যমন্ত্ৰীক যোৱা 8 জুলাইত এক বিশেষ প্ৰতিবেদন দাখিল কৰিছিল আৰু মুখ্য সচিবগৰাকীৰ মতে কোভিড-19ৰ বাবে অনুজ্ঞাপত্ৰৰ মাচুল ৰেহাইৰ বাবে চৰকাৰৰ 144.36 কোটি টকাৰ লোকচান হৈছিল আৰু এয়া উপৰাজ্যপালৰ অনুমোদন নোহোৱাকৈ কৰা হৈছিলে বিজেপিয়ে এই নীতিক লৈ অভিযোগ কৰা মতে অনুজ্ঞাপত্ৰ প্ৰদানৰ নামত আপ চৰকাৰে কমিছনৰ অংক নিৰ্ধাৰণ কৰিছিলে অৰ্থাৎ অনুজ্ঞাপত্ৰ প্ৰদানৰ ক্ষেত্ৰত
কমিশনারে ব্যাপক কেলেঙ্কারি সংগঠিত করেছিল আর মুখ্য সচিবর সেই বিশেষ প্রতিবেদনের পাছতেই উপরাজ্যপালে সিবিআই তদন্তর অনুমতি দিয়ে আর সিবিআই মনীষ সিসোদিয়া সহ আবকারী বিষয়ের বিরুদ্ধে গোচর রুজু করে যাকালি অর্থাৎ পরহি দিন আমি যদি চাও তালাশী অভিযান অব্যাহত রাখছিল আর তালাশী সময় কিন্তু মন্ত্রীগীর বিরুদ্ধে অর্থাৎ উপমন্ত্রীগীর বিরুদ্ধে কোনো আপত্তিজনক তথ্য লাভ করা নাই বা ধন লাভ করা নাই আর সিবিআই সিসোদিয়ার বাসগৃহত একো নাপায় তার বিপরীতে নতুন এজন ব্যক্তির ঘর প্রায় আমি যদি চাও একুশটাকই স্থানত যেহেতু অভিযান চলাইছিল মুখ্য দিল্লির উপমুখ্যমন্ত্রী বাসগৃহের লগতে তার এটা স্থানত সিবিআই যে সূত্রত প্রকাশ পাইছে সেই সূত্রের তথ্য অনুসরি নতুন আবকারী নীতির গোপনীয় কিছু তথ্য লাভ করেছে ইয়ারপ্রাই হয়তো সিবিআই এই তদন্ত প্রক্রিয়া আগবাই লিখেছে কিন্তু এটা প্রশ্ন উত্থাপিত হয়েছে যে প্রথমেই রাহুল গান্ধী নেশনাল হেরাল্ডর যে গোচর আছিল প্রথমে রাহুল গান্ধীক জেরা করলে মতা হয়েছিল আর কংগ্রেসে ব্যাপক প্রতিবাদ সাব্যস্ত করেছিল এই ডির কার্যালয়ের সম্মুখত আর তারপরে কংগ্রেস সভানেত্রী সোনিয়া গান্ধীও জেরার সম্মুখীন হয়েছিল ঘণ্টার পিছত ঘণ্টা ধরে জেরার সম্মুখীন হয়েছিল আর তারে যদি আমি চাও তেতিয়াহলে আন একটা কথাও উল্লেখ করব লাগবে মল্লিকার্জুন খার্গে যেগুলো রাজ্যসভার এগারী অন্যতম নেতা যীগীক ইতিমধ্যে জেরা করা হয়ে গেছে আর তারপরে আমি যদি চাও আপ এবার টার্গেট হয়ে পড়ছে ইতিমধ্যে যীগী সত্যেন্দ্র জৈন যীগী স্বাস্থ্যমন্ত্রী ইতিমধ্যে জেলে নিক্ষেপ করা হয়েছে আর তারে যদি আমি চাও তো কব লাগবে যে দিল্লির উপমুখ্যমন্ত্রীগীর টার্গেটত এটা প্রশ্ন উত্থাপিত হয়েছে যে 2024 লোকসভা নির্বাচন এই নির্বাচনের পূর্বে আমি যদি চাও রাহুল সোনিয়া আমি যদি চাও আম আদমি পার্টির শীর্ষ নেতা অরবিন্দ কেজরিওয়াল এই তিনগী নেতা বিশেষভাবে টার্গেট হয়েছে এই টার্গেট এক প্রকারে দুর্নীতির খাতিরতে টার্গেট হয়েছে নে কিবা ভারতীয় জনতা পার্টি বা এন ডি এর অভিসন্ধী এই কিন্তু দেশত যথেষ্ট বিতর্কর সূচনা হয়েছে আর ইতিমধ্যে আপে যথেষ্ট বাকপটুতার যথেষ্ট যুক্তিরে বিজেপি কঠোর সমালোচনা করেছে আর তার সমান্তরভাবে বিজেপিও সমালোচনা করেছে এই গোটাই বিষয়বস্তুবিল আমি আলোচনা করবেন স্টুডিওত কেবাগী ব্যক্তি আমন্ত্রণ জানাই আনিছো তার মানে ভারতীয় জনতা পার্টির কৌশিক পাল দাস আমার মাজত উপস্থিত আছে এগারী মুখপাত্র স্বাগতম জানাইছো এই অনুষ্ঠানের মজিয়ালে আর তারে প্রদেশ কংগ্রেসের এগারী জ্যেষ্ঠ মুখপাত্র আর গুয়াহাটির প্রাক্তন মেয়র কুশল শর্মা ডাঙরিয়া আমার মাজত উপস্থিত আছে স্বাগতম জানাইছো কুশল শর্মা ডাঙরিয়া আপনার অনুষ্ঠানের মজিয়ালে আর চিন্ময় বরা এগারী রাজ্য দলের সাধারণ সম্পাদক আর এগারী মুখপাত্র আর কিছু সময়ের পিছতেই আম আদমি পার্টির রুদ্রাঙ্কর হাজরিকা এগারী অন্যতম মুখপাত্র আমার মাজত উপস্থিত হব প্রথমে মানে আরম্ভ করছো প্রদেশ কংগ্রেসের তরফের আমি যদি চাও যে এজনের পিছত এজন টার্গেট করে লওয়া হয়েছে সমাগত যেহেতু 2024 নির্বাচন মাজত আমি যদি চাও 22 বর্ষতো যাওয়ার পিছন 23 বর্ষতো থাকবে আর 24তে লোকসভা নির্বাচন অনুষ্ঠিত হব এবার বিরোধী রাষ্ট্রপতি নির্বাচনত জয়লাভ করব নয় যদিও কিন্তু লোকসভা নির্বাচন যথেষ্ট টার্গেট আছে বিরোধীর যে বিরোধীর সম্মিলিত শক্তিরে এন ডি এক কমসে কম ক্ষমতাচ্যুত করব পাৰিব এই ধরনের সিদ্ধান্ত কিছু কেবালানি বৈঠক বা বিরোধী দলসমূহের মাজত বৈঠক অব্যাহত আছে কিন্তু ডাঙর প্রশ্নটা হয়েছে প্রথমে রাহুল গান্ধী তারপর সোনিয়া গান্ধী আর তারপর যদি চাও সত্যেন্দ্র জৈন তারপরে যদি আমি চাও এজন এজনক বিরোধী নেতা সকল টার্গেট হয়েছে ইডিয়ে জেরা করেছে সিবিআই জেরা করেছে সিবিআই জালত পড়েছে শেহতীয়াকৈ মনীষ সিসোদিয়া যীগী দিল্লির উপমুখ্যমন্ত্রী গতি এই বিষয়বিল যদি আমি চর্চালে আনো বা বিষয়টির মাজলে যদি আমি সময় যাবলে ধরো তেতিয়াহলে উল্লেখ করব লাগিব যে কিয় বিরোধী টার্গেট হয়েছে ইয়ার অন্তরালত প্রকৃতার্থ দুর্নীতি নে প্রকৃতার্থলত কোনো ধরনের অভিসন্ধি যার বাবে হয়তো বিরোধীক ডমিনেটিং করব বিচরা হয়েছে নাকি এই কথা বতরাবিল আজির তারিখ চিন্তনীয় বিষয় হয়ে পড়ছে আর একটা প্রসঙ্গ আপনার উল্লেখ করব বিচারিছো জানিব বিচারিম যে দিল্লির যীগী বর্তমান মুখ্যমন্ত্রী ইতিমধ্যে প্রধানমন্ত্রী হব বলে বা প্রধানমন্ত্রীর এক প্রজেক্টেড মেন অর্থাৎ প্রজেক্টেড পার্সন বলে ইতিমধ্যে সর্বত্রে চর্চা লাভ করেছে যিধরণে রাহুল গান্ধীর প্রসঙ্গ অনা হয় যিধরণে সোনিয়া গান্ধীর প্রসঙ্গ অনা হয়েছিল কিন্তু শেহতীয়াক দিল্লির যীগী অরবিন্দ কেজরিওয়াল মুখ্যমন্ত্রীগীর নাম চর্চাত আসছে সেই কারণে নাকি আসলে এই বিরোধী নেতাসল টার্গেট করে লওয়া হয়েছে নাকি আজির তারিখ ডর প্রশ্ন আর ডর বিষয় হয়েছে প্রথমে মানে প্রদেশ কংগ্রেসের মুখপাত্র কুশল শর্মা ডাঙরিয়া আপনার প্রতিক্রিয়া জানি চাক আজি যে আলোচনার বিষয়বস্তু হয় এই বিষয়বস্তুর সম্পর্ক আমার বক্তব্য এনেকা ধরনের হব বিশেষক ভারতীয় জনতা পার্টির যখন কেন্দ্র সরকার হয় এই সরকারখানে ইতিমধ্যে 2024 নির্বাচনী প্রস্তুতি আরম্ভ করা বলে কৈছে রাইজর মাজত সোমাই ভাল কাম করা কামর হিসাব দি কিমান ভোট লব পারিব জিকিব পারিবনে নাই সেই সম্পর্ক মাজত দ্বিধাগ্রস্ততা আছে কারণ ইতিমধ্যে আমি দেখিছো ভারতীয় জনতা পার্টির সরকারখানে
তেওঁলোকৰ জনপ্ৰিয়তা 2014 চনত যি ধৰণে আছিল সেই জনপ্ৰিয়তা তেওঁলোকৰ যথেষ্ট তেওঁলোকৰ ইতিমধ্যে গৰাখহনীয়া হৈছে ৰাইজ বিতুষ্ট হৈছে মানুহে জীৱন মানুহৰ জীৱন মৰণৰ সমস্যাবিলাক বিশেষকৈ মূল্যবৃদ্ধিৰ সমস্যা দৰিদ্ৰতাৰ সমস্যা নিবনুৱাৰ সমস্যাকে ধৰি যিবিলাক সমস্যা সেই সমস্যাবিলাকত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে বা য'ত য'ত ৰাজ্যত তেওঁলোকৰ ডাবল ইঞ্জিন চৰকাৰ আছে ট্ৰিপল ইঞ্জিন চৰকাৰ আছে সেই স্থানবিলাকত তেওঁলোকে যি ধৰণৰ পাৰদৰ্শিতা দেখুৱাব লাগিছিল সেই ধৰণৰ পাৰদৰ্শিতা ৰাইজে তেওঁলোকৰ মাজৰ পৰা দেখা নাই ৰাইজ ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ প্ৰতি মোদীৰ প্ৰতি ৰাইজৰ ইতিমধ্যে মোহভংগ হৈছে আৰু সেইকাৰণেই এইখন চৰকাৰে আমি দেখিবলৈ পাইছোঁ শেহতীয়াভাৱে তেওঁলোকে যথেষ্ট কূট কৌশল লৈ তেওঁলোকে কিছুমান তেওঁলোকে আঁচনি আৰম্ভ কৰিছে বিশেষকৈ এইখন চৰকাৰ ইতিমধ্যে আমি দেখিছোঁ যে অহংকাৰী তেওঁলোকৰ অহংকাৰ এনেকুৱা হৈছে ইতিমধ্যে সাধাৰণ ৰাইজে এই কথাবিলাক প্ৰত্যক্ষ কৰিছে এই চৰকাৰখন ইতিমধ্যে প্ৰতিকূট পৰায়ণ তেওঁলোকে কংগ্ৰেছ মুক্ত কৰাৰ কথা কৈছিল তেওঁলোকে এতিয়া বিৰোধী মুক্ত কৰাৰ কথা কয় আৰু তেওঁলোকে যেতিয়া দেখিছে যে তেওঁলোকে নিজৰ কাম কাজৰ দ্বাৰা তেওঁলোকে বিৰোধী শূন্য কৰিব নোৱাৰে কংগ্ৰেছ শূন্য কৰিব নোৱাৰে আৰু সেইকাৰণেই এই চৰকাৰখনে বিৰোধী কংগ্ৰেছক তেওঁলোকে ভাবুকি দি ইডিৰ ভাবুকি দি চি বি আইৰ ভাবুকি দি তেওঁলোকৰ বিভিন্ন তদাৰকী এজেঞ্চিৰ ভাবুকি দি তেওঁলোকে কি ধৰণে তেওঁলোকে এই চৰকাৰসমূহৰ য'ত বিৰোধীৰ চৰকাৰ আছে য'ত বিৰোধীৰ সবল সংগঠন আছে তাত কেনেকৈ বিৰোধীক আঘাত কৰিব পাৰি সেই ধৰণৰ কূট কৌশল তেওঁলোকে ইতিমধ্যে ৰচনা আৰম্ভ কৰিছে আৰু তাৰেই পৰিণতিত আমি দেখিছোঁ যে যি নেশ্যনেল হেৰাল্ড কেছ সেই কেছত ইতিমধ্যে কংগ্ৰেছ দলৰ এই গোচৰটোত ইয়াৰ আমাৰ যিসকলৰ বিৰুদ্ধে বিশেষকৈ দলৰ সভানেত্ৰী ৰাহুল গান্ধীকে ধৰি যিসকলৰ বিৰুদ্ধে অভিযোগ উঠিছিল তেওঁলোকক এই অভিযোগৰ পৰা মুক্ত দিয়াৰ পিছতো পুনৰ এই ফাইলসমূহ খোলা হৈছে আৰু তেওঁলোকক কেনেকৈ তেওঁলোকৰ ওপৰত প্ৰতিশোধ ল'ব পৰা যায় তেওঁলোকক কেনেকৈ বদনাম কৰিব পৰা যায় সেই কথাবিলাক তেওঁলোকে আৰম্ভ কৰিছে আৰু তাৰ লগতে আমি দেখিছোঁ অকল কংগ্ৰেছ দলৰ নেতৃত্বকেই নহয় সমগ্ৰ ভাৰতত যিবিলাক কংগ্ৰেছ দলৰ মিত্ৰ শক্তি আছে কংগ্ৰেছৰ লগত বন্ধুত্ব ভাৱাপন্ন শক্তি আছে বা ভাৰতৰ ৰাইজৰ আদৰৰ ৰাজনৈতিক দল আছে সেইবিলাকৰো তেওঁলোকে কেনেকৈ বদনাম কৰিব পাৰে ৰাইজৰ চকুত সেৱা কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে ইতিমধ্যেই কূট কৌশল তেওঁলোকে ৰচনা কৰিছে তেওঁলোকৰ নিৰ্দেশত এই এজেঞ্চিবিলাকে ই ডিৰ পৰা আৰম্ভ কৰি এই এজেঞ্চিবিলাকে ইতিমধ্যে বিভিন্ন তেওঁলোকে এই মানুহৰ তেওঁলোকক এৰেষ্ট কৰাকে আৰম্ভ কৰি তেওঁলোকে কাম কিছুমান তেওঁলোকৰ এই কাৰ্যকলাপত উৎসাহিত হৈ সুব্ৰমণিয়াম স্বামীৰ নিচিনা বৰুণ গান্ধীৰ নিচিনা মানুহেও ভাৰতীয় জনতা পাৰ্টীৰ সাংসদেও আনকি নীতিন গাডকাৰীৰ নিচিনা সাংসদেও তেওঁলোকে এই কথাবিলাক তেওঁলোকে অবজাৰ্ভ কৰিছে আৰু বিশেষকৈ সুব্ৰমণিয়াম স্বামী ডাঙৰীয়াই এই সম্পৰ্কত ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃত্বক যথেষ্টভাৱে তেওঁলোকে প্ৰশ্ন কৰি ব্যতিব্যস্ত কৰা আমি দেখিবলৈ পাইছোঁ নিশ্চয় মই আপোনাৰ পৰৱৰ্তী পইণ্টত আহিম মই কৌশিক পাল দাস ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী মুখপাত্ৰ আমাৰ মাজত আছে যে ইডিৰ জেৰা চি বি আইৰ জেৰা ইতিমধ্যে বিৰোধীয়ে কৈছে যে এয়া মোদী চৰকাৰৰ অভিসন্ধি আৰু কঠোৰৰ পৰা কঠোৰতম সমালোচনা কৰিছে ভাৰতীয় জনতা পাৰ্টীক এন ডি এ চৰকাৰক মোদী চৰকাৰক প্ৰথম প্ৰতিক্ৰিয়া আপোনাৰ কি ক'ব চাওক প্ৰথম কথাটো হ'ল সমালোচনা চৰকাৰক বিৰোধীয়ে কৰিব লাগিব এইটো বিৰোধীৰ দায়িত্ব বা কৰ্তব্য গতিকে তেওঁলোকে সমালোচনা কৰিছে তাত আমাৰ ক'বলগীয়া নাই দ্বিতীয় কথা হ'ল যে এই যিটো আলোচনা চলি আছে এটা আমাৰ খুব প্ৰচলিত এটা শব্দ আছে যে ৰাজনৈতিক ষড়যন্ত্ৰ তে এই মানে শব্দটো কেতিয়া ব্যৱহাৰ হয় যে যেতিয়াই কোনোবা বিৰোধীৰ মানে নেতা কৰ্মী কোনোবা আমাৰ কেলেংকাৰীত মানে জড়িত হৈ পৰে বা তাত দোষী হৈ পৰে আৰু সেই কেলেংকাৰীটোৰ যেতিয়া চৰকাৰে অনুসন্ধান চলাই দিয়ে তেতিয়াই লগে লগে এটা শব্দ মানুহে উচ্চাৰণ কৰে আৰু চিঞৰিবলৈ ধৰে সেইটো হৈছে ৰাজনৈতিক ষড়যন্ত্ৰ গতিকে চাওক এইটো যি প্ৰচেছ চলি আছে আজি ই ডি কওক চি বি আই কওক তেওঁলোকে নিজৰ প্ৰক্ৰিয়াত তেওঁলোকৰ যি আইনী ব্যৱস্থা আছে সেই প্ৰক্ৰিয়াৰে তেওঁলোকে নিজৰ কাম কৰি গৈছে আৰু এইটো এনেকুৱা নহয় যে
আজিয়ে প্রথম এই সরকারের সময়তে প্রথম এনেকা সিবিআই বা ইডির কাম আরম্ভ হয়েছে। ইয়ার আগতেও আমি দেখিছো, ইয়ার আগতে আজি আগতে কংগ্রেসের মুখপাত্রগাকে কলে কথাখিনি, কংগ্রেসের দিনত কি সিবিআই তদন্ত হওয়া নাছিল নেকি, কংগ্রেসের দিনত কি ইডির কাম হওয়া নাছিল নেকি? আমি পাহরি গলে নহব যে 2013-14 চনের আগত তেতিয়া গুজরাটত, আমি এটা নাম কব না যাও বারো, আমার বর্তমানের এগারী প্রভাবশালী নেতার বিরুদ্ধে সেই সময় কেনেক কংগ্রেসে ভুয়া গোচর জাপি দিয়ে পেলায় সিবিআইর দ্বারা হারাশাস্তি করাইছিল। কিন্তু আমি সেইবিল করব যা নাই। আমার কথাটা হয়েছে, আমার আমার নরেন্দ্র মোদী ডাঙরিয়ায় বিচারে যে এটা সম্পূর্ণ নিকা ব্যবস্থা এটা দেশত পরিবর্তন হোক আর স্বচ্ছভাবে রাইজর কামখিনি হব লাগে। আজি তাত যদি কোনোবাই দুর্নীতি করেছে, সেইজন যদি ভারতীয় জনতা পার্টিরও সদস্য হয়, এগেইনস্টরও সমানে একই নিয়ম আর নীতিরে হেরি চলিব, সিবিআই হোক ইডি হোক ব্যবস্থা চলিব। গতি এইবিল কথা লই মিশাই চিঁর বাখর করে আর বিভিন্ন সময়ত আমি দেখিছো যে ধর এতিয়া কৈছে যে আম আদমি পার্টির কথা কৈছে। আম আদমি পার্টির নেতা কেজরিওয়ালে যেতিয়া ন্যাশনাল হেরাল কেসত রাহুল গান্ধী আর সোনিয়া গান্ধীর নাম হাঙুর খাইছিলে আর সিবিআই তদন্ত হয়েছিলে, স্বাগতম জানাইছিলে। তেতিয়া তো অরবিন্দ কেজরিওয়ালে সংবাদমেল পাতি পেলায় স্বাগতম জানাইছিলে, বাহবা দিছিলে যে এই ভাল কাম হয়েছে। যেতিয়া তেওঁর এজন মন্ত্রীর এগেইনস্টত সেই সেম প্রসেসটা আরম্ভ হল, তেতিয়াহে তেওঁর লাগিল যে নহয় সিবিআই আর ইডি বেয়া। আগতে ভাল, যেতিয়া রাহুল গান্ধী সোনিয়া গান্ধীর এগেইনস্টত সিবিআই তদন্ত করে আসে, তো আমি নিজে দেখিছো সংবাদমেল মাতি পেলায় ক্যামেরার সম্মুখত সেই কয়ে আসে যে এই একটা খুব ভাল প্রচেষ্টা হয়েছে, এই হব লাগে, পদক্ষেপ তো ভাল হয়েছে। তে কংগ্রেসের নেতাখিন ধরলে পদক্ষেপ তো ভাল হয়, তেওঁর নেতাখিন ধরলে বেয়া হয়, এইটা তো হব নয়। গতি এইবিল কোয়া কথা কই থাকিব, আর যদি সচাকই নির্দোষী হয় প্রমাণ করে দেখাক, এই তো এনেকা নহয় যে যদি নির্দোষী ধরে পেলায় শাস্তি দিয়া হব, প্রমাণ করক। ইয়ার আগতেও এনেকা সিবিআই তদন্ত হয়েছিল, বহুতো নেতাকর্মী আমারও বহুতো নেতাই দোষমুক্ত হয়ে পেলায় নির্দোষী বলে প্রমাণ করে উলাই আছে, প্রমাণ করক। নিশ্চয়, মানে আম আদমি পার্টির রুদ্রাঙ্কর হাজরিকা আমার মজার আই পাইছে। রুদ্রাঙ্কর আপনার স্বাগতম জানাইছো, কিন্তু তার পূর্বে আপনার সঙ্গে কথা পাতি, মই চিন্ময় বরা আছে, চিন্ময় বরার সঙ্গে অকান কথা পাতি বিচারিছো। রাইজর দলের এগারী মুখপাত্র কি কব যে প্রকৃতার্থত যে বিষয় হয়েছে বা যে ধরনের বিষয়বিল দেখিছো যে ইডির জেরা, ইডির জেরা বিরোধীর উপর সাংঘাতিকভাবে চলি আছে। এটা কথা হয়েছে বিরোধী নেতাবিলাকে টার্গেট হয়েছে, যদি কোনোবা শাসকীয় দুই এক দলের যদি দুই এক পড়েন জালত তেতিয়াহলে এটা নিরপেক্ষ বলে কব, কিন্তু এই ধরনের সমালোচনা কিছু কিন্তু পোহরলে আহিছে। আর এই সমালোচনা কিন্তু রাষ্ট্রীয় প্রেক্ষাপটত হয়েছে, ইয়ার রাজ্যিক প্রেক্ষাপটতো নহয়, এই রাষ্ট্রীয় প্রেক্ষাপটত বিশেষভাবে প্রভাব পড়ছে। হয়, প্রথমতে দুটা কথা কই লো সিবিআই বিষয়ে। 1963 চনত স্থাপিত হওয়া সিবিআই একটা সংস্থা, যে সরকারে কয় যে একটা অটোনোমাস সংস্থা বলে কয়, কিন্তু এই সংস্থাটো দিল্লি স্পেশাল পুলিশ এস্টাবলিশমেন্ট অ্যাক্ট 1946 মতেহে পরিচালিত হয়। আর ইয়ার যোনটো পেরেন্ট অর্গানাইজেশন বা পেরেন্ট ডিপার্টমেন্ট, সেইটো হল ডিপার্টমেন্ট অফ পার্সোনেল এন্ড ট্রেনিং। হয়, এতিয়া আৰু এটা কথা আহিলে ইয়াতে, সেই কারণে কি হয়, আমি ইতিমধ্যে গম পাইছোঁয়ে, বহুতে গম পায় কথাটো, যে উত্তর পূর্বাঞ্চলৰ দুখন ৰাজ্যকে ধৰি মিজোৰাম আৰু মেঘালয় আৰু আমাৰ কাষৰীয়া পশ্চিমবঙ্গ, এনেকৈ ভাৰতবৰ্ষৰ মুঠতে 9খন ৰাজ্যই যোনটো জেনেৰেল কনসেন্ট বুলি কয়, এখন রাজ্যত সিবিআই তালাচী চলাবর কারণে, সিবিআই অনুসন্ধান করবর কারণে যেটু লাগে জেনেরেল কনসেন্ট, সেই জেনেরেল কনসেন্টটা এই 9খন রাজ্য উঠাই লৈছে। কিয় লৈছে? কারণ এই একখন, যোনখন একটর কথা মই কলো, দিল্লি স্পেশাল পুলিশ এস্টাবলিশমেন্ট অ্যাক্ট 1946, এইখনের মতে সিবিআই যোনটো জুরিসডিকশন বলে কয় ক্ষেত্রাধিকার, এইটো দিল্লির মাজতে সীমাবদ্ধ, লিমিটেড। সেই গতিকে তেওঁলোকে যদি বেলেগত আকৌ কাম করবলৈ হয়, এই জেনেরেল কনসেন্টটা প্রয়োজন হয়। আর সদ্যহতে মই কলোয়ে 9খন রাজ্য এই জেনেরেল কনসেন্টটা উঠাই লৈছে। আর ইয়াকে লৈ বহু কেন্দ্র আর রাজ্য সরকার কিখনের মাজত বহু ধরনের বিবাদও হয়েছে এইবিলাক লৈ। ইয়ার উপরেও গুয়াহাটি উচ্চ ন্যায়ালয় 6 নভেম্বর 2013 চনের গুয়াহাটি উচ্চ ন্যায়ালয়ে একটা ঐতিহাসিক রায় দি কৈছিলে যে সিবিআই একটা অসাংবিধানিক আর আইনের দ্বারা পরিচালিত সন্থা নহয়, এটা অসাংবিধানিক সন্থা আর ই আইনের দ্বারা পরিচালিত একটা সন্থা নহয় বলে কৈছিলে, এটা কৈছিলে গুয়াহাটি উচ্চ ন্যায়ালয়ে। আর আর দুটামান পরিসংখ্যা দাঙি ধরব বিচার, সিবিআই যোনটো কনভিকশন রেট, এই অন এন এভারেজ 65% কনভিকশন রেট,
আৰু যোৱা 2020 চনত এটো আছিল 69.83% আৰু 2019 চনত আছিল 69.19% আৰু 2020 চনৰ 31 ডিসেম্বৰত CBI ডাইৰেক্টৰ জেনেৰেলে এটা এফিডেভিট এটা হপতনামা লৈছিল এটা হপতনামা দাখিল কৰিছিল আৰু এই হপতনামাৰ মতে CBI 9757টা কেছ এতিয়াও তেতিয়া সেই সময়লৈকে অমীমাংসিত হৈ পৰি আছিল তাৰে ভিতৰত কিন্তু 3249টা কেছ যেটো 10 বছৰ ধৰি চলি আছিল 10 বছৰ ধৰি সেই কেছ কিটা চলি আছিল কিন্তু অমীমাংসিত হৈ পৰি আছিল আৰু তেনে 500 কেছ আছে যি কেছ 20 বছৰৰ ওপৰত অমীমাংসিত হৈ চলি আছে কিন্তু তাৰ কোনো ধৰণৰ মীমাংসা হোৱা নাই কিন্তু ইয়াৰ ভিতৰতে কিন্তু দুটামান কেছৰ কথা উল্লেখ কৰিব লাগিব যি কিটা CBI দ্বাৰা মানে সমাধা কৰা হৈছে যেনেকে সত্যম মিডিয়া INX সত্যম স্ক্যান্ডেল INX মিডিয়া কেছ এইকেইটা CBI সমাধান কৰিছিল আৰু এতিয়া আহিলো মই যোনটো আমাৰ ইয়াত চৰ্চা হৈছে বৰ্তমানৰ যিটো পৰিৱেশ বৰ্তমানৰ কথাটো ৰাজনৈতিক হস্তক্ষেপ বা এনেকুৱা ধৰণৰ যোনটো কথা আহিলে বিজেপিৰ মুখপাত্ৰগৰাকীয়েও ক'লে যে এইটো চৰ্চা হয় যে বিৰোধীক যেতিয়া মানে হেৰি কৰা হয় বিৰোধীক তদন্তৰ আওতালৈ অনা হয় তেতিয়া মানে এইটো চৰ্চা হয় যে ৰাজনৈতিক ষড়যন্ত্ৰ বুলি কোৱা যায় এইখিনিতে মই এটা কথা ক'ম আমাৰ ভাৰতবৰ্ষৰ এজন প্ৰাক্তন মুখ্য ন্যায়াধীশ তেখেতৰ নাম RM লোধা তেখেতৰ উদ্ধৃতি তেখেতৰ কথাৰে উদ্ধৃতি দি মই এটা কথা কওঁ বিশেষকৈ CBI কথালৈ তেওঁ কৈছিলে 2013 চনত কৈছিলে কথাটো RM লোধাই CBI বিষয়ে কৈছিলে এটা বাক্য মই পঢ়ি দিছোঁ কেগড পেৰত স্পিকিং ইন ইটছ মাষ্টাৰ্ছ ভইচ তাৰমানে এটা সজাত বন্দী হৈ থকা ভাটৌ চৰাই যিটোৱে তাৰ মাষ্টাৰ যোনটো মানে মালিকৰ মতে কাম কৰে বা কথা উঠা বহা কৰে আৰু আমি বৰ্তমান পৰিপ্ৰেক্ষিতত এইটো ক'বই লাগিব যে EDA কওক CBI কওক তেওঁলোককতো আমি ক'বই লাগিব যে এই কেক পেৰত বা এনেকুৱা ধৰণৰ বুলি ক'ব লাগিব কিয়নো এইটো সঁচা কথা সঁচাটো সত্যৰ দৰে মানে সঁচাটো সত্য এইটো আৰু মিছা ক'ব নালাগে হাজাৰ বছৰ যদি ঢাকি থোৱা যায় এদিন এইটো ওলাবই আঙঠাৰ নিচিনা এইটো ওলাবই এই কথাখিনি এতিয়া ক'ব গৈছোঁ যে যিখিনি কথা আমাৰ আলোচনা হৈ আছে মই আপোনাক আকৌ এটা পইণ্ট দিম মই আকৌ আহি আছোঁ আপোনাৰ ওচৰলৈ মই আম আদমি পাৰ্টিৰ ওচৰলৈ যাওঁ যিহেতু আম আদমি পাৰ্টিৰ এগৰাকী শীৰ্ষ নেতা মনীষ সিসোদিয়া দিল্লীৰ উপ মুখ্যমন্ত্ৰী আৰু তেওঁৰ বিৰুদ্ধে CBI তেওঁলোকৰ তালাচী চলাইছে পৰহি দিনটোত আৰু তালাচী চলোৱাৰ পিছত আমি যিমান দূৰলৈকে তথ্য লাভ কৰিছোঁ বা যিখিনি আমি গম পাইছোঁ যে এই পৰ্যন্ত কিন্তু তেওঁৰ বিৰুদ্ধে একো পোৱা নাই কিন্তু তাৰ বিৰুদ্ধে এজন কাৰণ 21টা স্থানত CBI তালাচী চলিছিলে তাৰে এটা স্থান হৈছিলে যে দিল্লীৰ উপ মুখ্যমন্ত্ৰীগৰাকী যিগৰাকী আপৰ নেতা আৰু যিগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে আৰু ইতিপূৰ্বে আমি কৈছোঁ যে স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনক ইতিমধ্যে জেললৈ নিক্ষেপ কৰিছে দুৰ্নীতিৰ তথ্য পাইছে অবৈধ লেনদেনৰ প্ৰসংগ আহিছে কিন্তু প্ৰশ্ন উত্থাপিত হৈছে কোৱা হৈছে যে এই ধৰণৰ এটা অভিযোগ উত্থাপিত হৈ আছে যে বিষয়ে এটা চৰ্চা হৈছে যে অৰবিন্দ কেজৰিৱালৰ জনপ্ৰিয়তা আগতকৈ বৃদ্ধি পাইছে প্ৰধানমন্ত্ৰীৰ কাৰণে এজন প্ৰজেক্টেড পাৰ্চন গতিকে তেওঁৰ বিৰুদ্ধে এই ধৰণে বিজেপিয়ে ষড়যন্ত্ৰ কৰিছে এই ধৰণৰ কথা বতৰা আহিছে আৰু সেই কথা বতৰা বা সেই অভিযোগবিলাক মনীষ সিসোদিয়াই পৰহিৰ দিনটোত সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে গতিকে তেওঁ যিহেতু আজিৰ তাৰিখত অপ্ৰতিৰোধ বুলি কৈছে আৰু তেওঁক প্ৰতিৰোধ কৰিবৰ কাৰণে এতিয়া শাসকীয় দল বা পৰিকল্পনা বা যি ধৰণৰ চৰকাৰখনে উঠি পৰি লাগিছে বুলি কৈছে মই ৰুদ্ৰাংকৰ পৰা জানিব বিচাৰিছোঁ যে প্ৰকৃতাৰ্থত দুৰ্নীতি কৰিছে যে আবকাৰী নীতি সলনি কৰি পেলাইছে আৰু যাৰ কাৰণে কৈছে যে 32টা মণ্ডলত দিল্লীখনক বিভাজন কৰিছে আৰু 27 সুৰাৰ বিপণী দিছে প্ৰতিটো মণ্ডলত কিন্তু 27 এতিয়া কথা হৈছে যে অবৈধ টকাৰ লেনদেন হৈছে কিবা হৈছে যথেষ্ট অভিযোগ আহিছে যে সুৰাৰ নতুন নীতি ৰাজ্যপালৰ অনুমোদন নোহোৱাকৈ আৰু যাৰ কাৰণে নেকি ৰাজ্যপালে উপসচিবৰ বা যিগৰাকী সচিব মুখ্য সচিবৰ আবেদনৰ ভিত্তিত বা প্ৰতিবেদনৰ ভিত্তিত ইতিমধ্যে গোটেই তদন্ত প্ৰক্ৰিয়াটো কৰিব লাগে বুলি উপৰাজ্যপালগৰাকীয়ে গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে আৰু CBIক সেই দায়িত্ব অৰ্পণ কৰিছে যাৰে অংশ হিচাপে আমি যদি চাওঁ তেতিয়াহ'লে মনীষ সিসোদিয়াৰ ঘৰত CBI তালাচী অভিযান বা CBI তালাচী চলালে গতিকে আৰু চলাই যাব বা সহযোগ কৰিছোঁ বুলি কৈছে মনীষ সিসোদিয়াই কিন্তু ডাঙৰ কথাটো হৈছে যে মনীষ সিসোদিয়া আৰু তাৰ পূৰ্বে আপৰ এগৰাকী নেতা মই কৈছোঁ স্বাস্থ্যমন্ত্ৰী তেওঁ টাৰ্গেট হৈছে দ্বিতীয়বাৰৰ কাৰণে মনীষ সিসোদিয়া গতিকে আচলতে প্ৰকৃতাৰ্থত দুৰ্নীতি হৈছে নে আচলতে ইয়াৰ পৰিকল্পিত ষড়যন্ত্ৰ নে অৰবিন্দ কেজৰিৱালৰ জনপ্ৰিয়তা প্ৰতিৰোধৰ বাবে এক পদক্ষেপ কি ভাবিব আপোনালোকৰ দলে কি বিবেচনা কৰিছে চাওক আম আদমি পাৰ্টি অসমৰ চূড়ান্ত সততা চূড়ান্ত মানৱতা আৰু চূড়ান্ত দেশভক্তিৰে অৰবিন্দ কেজৰিৱালদেৱে ভাৰতবৰ্ষ যিটো
উন্নয়নৰ মডেল স্থাপন কৰিবলৈ সক্ষম হৈছে সেই মডেল দেখি পেলাই বৰ্তমান শাসিত বিজেপি চৰকাৰখনে হতাশাত নিৰহাত আৰু ভয়ত কম্পমান হৈছে আসলে তেওঁলোকৰ ওচৰত কোনো ৰাস্তা বিচাৰি নোপোৱা হৈছে যে আসলে বিৰোধীক কেনে ধৰণে পতিয়ন নিয়াব পৰা যায় আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰো আম আদমী পাৰ্টি কেতিয়াও দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰক প্ৰশ্ৰয় নিদিয়ে আৰু বিজেপিৰে এতিয়া গছত কথা উঠত তেল নৌ পাওঁতে চেলবেল নিচিনা হোৱা গতি এটা হৈছে তেওঁলোকে নিশ্চয়কৈ গম পাইছে সত্যেন্দ্ৰজনৰ ঘৰত তেওঁ 2 লাখ টকাৰ ওপৰত একো পোৱা নাছিলে আৰু ঠিক তেনেধৰণে মনীষ চিচোদিয়াৰ ঘৰটো ডাঙৰীয়া ঘৰটো একো নাপালে যিজন মনীষ চিচোদিয়াই সাংবিধানিক প্ৰদত্ত সাধাৰণ শিশু এটাৰ যিটো মৌলিক অধিকাৰ তাক বিশ্ব দৰবাৰত আজি ভাৰতবৰ্ষৰ পৰা বাহিৰত গৈ পেলাই বিশ্বৰ প্ৰান্তে প্ৰান্তে আমেৰিকাৰ নিচিনা নিউয়ৰ্কত এখন আগশাৰীৰ বাতৰি কাকতত যিটো শিৰোনাম দখল কৰিবলৈ সক্ষম হ'ল তেনে ক্ষেত্ৰত শিক্ষা আৰু স্বাস্থ্যৰ যিটো উন্নয়নৰ মডেল তাক লৈ পেলাই বিজেপি কম্পমান কাৰণ তেওঁলোকে শিক্ষা আৰু স্বাস্থ্যক লৈ পেলাই যিটো দুৰ্নীতিৰ বজাৰ মেলিছে সেই বজাৰখনত আম আদমী পাৰ্টি অসমে কট্টাৰ ইমানদাৰীয়ে তেওঁলোকক ব্যৰ্থ কৰিবলৈ সক্ষম হৈছে কাৰণ গম পাইছে যে বেপাৰ বেপেৰুৱা সিদ্ধান্তৰে কেতিয়াও ৰাইজক কেতিয়াও পতিয়ন নিয়াব নোৱাৰে গতিকে মনীষ চিচোদিয়াৰ ঘৰত জন্মাষ্টমীৰ দিনাখনি 14 ঘণ্টা ধৰি পেলাই যিটো জেৰা কৰিলে জেৰাৰ অন্তত মোদীজীৰ নেতৃত্বত ইডিয়ে যেতিয়া চিবিআই যেতিয়া একো নেপালে তেওঁলোকে এটা নতংকী কাৰবাৰ এখন নাটক ৰচনা কৰিলে যে তেওঁৰ ওপৰত এতিয়া আমি কি কৰিব পাৰি লুকআউট এখন নটিচ জাৰি কৰিছে বিজেপিৰ এই মহাপ্ৰতাপী জ্ঞানীসকলে হয়তো নেজানে লুকআউট নটিচ কাক জাৰি কৰিব লাগে যিসকলে পলায়নবাদী হয় দেশ এৰি যিবোৰ এৰি গৈছে আচলতে তেওঁলোকে ইমানখিনি ন্যূনতম জ্ঞান নাই যে এজন শিক্ষামন্ত্ৰী ভাৰতবৰ্ষৰ ৰাজধানীৰ এজন শিক্ষামন্ত্ৰী এজন কেবিনেট মন্ত্ৰীয়ে দেশৰ পৰা বাহিৰত যাবলৈ হ'লে কেন্দ্ৰীয় চৰকাৰৰ অনুমতি ল'বলগীয়া হয় গতিকে মনীষ চিচোদিয়া জীৰ ওপৰত যিখন লুকআউট নটিচ জাৰি কৰিছে আচলতে বিজেপিৰ এটা পলিটিকেল টেকটিক্স আছে তেওঁলোকে ৰাজ্যখনৰ যিসকল মূল আধাৰ হিচাপে লৈ যিসকল ব্যক্তিয়ে ৰাইজৰ কাম কৰিবলৈ ওলাই আহে তেনে ব্যক্তিক তেওঁলোকে সদায় প্ৰক্ষেপ কৰে তাৰ ভিতৰত অন্যতম মনীষ চিচোদিয়াজী যেতিয়াই ভাৰতবৰ্ষক অৰবিন্দ কেজৰিৱালদেৱক 2024 চনত ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰা হৈছে বিৰোধীৰ তৰফৰ পৰা বিজেপি আজি ভয়ত কম্পমান হৈছে তেওঁলোকে টাৰ্গেট কৰিছে যে আমাৰ মনীষ চিচোদিয়া তেখেতসকলে অলপ আগত এটা মেছেজত তেওঁলোকে অফাৰ দিছে যে যিধৰণে আমি অসমত উদাহৰণস্বৰূপে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কংগ্ৰেছৰ পৰা বিজেপিত মুখ্যমন্ত্ৰী পাতিলোঁ বিষমবাৰীৰ বৰপীৰা পাৰি দি যিধৰণে আপোনালোকে গম পাব যে হোমেন্দ্ৰ অধিকাৰী টি এম চিৰ যিজন নেতা আজি বিজেপিৰ তেওঁ আজি পশ্চিমবংগত তেওঁ অপজিচনৰ লিডাৰ যিটো অসমত দেৱব্ৰত শইকীয়াৰ যোনটো লিডাৰশ্বিপ লৈ আছে গতিকে তেনেকুৱা যদি আমি ক'বলৈ যাওঁ আজি সাৰদা কেলেংকাৰীৰ লগত জড়িত থকা পশ্চিমবংগৰ লিডাৰজনেই হওক অসমৰজনেই হওক লুইচবাৰ্গৰ লগত জড়িত থকা হওক মুকুল ৰায় হওক টি এম চিৰ নাৰায়ণী ৰাণী হওক মহাৰাষ্ট্ৰৰ প্ৰতিজন নেতাক কিন্তু বিজেপিয়ে চি বি আই আৰু ইডিৰ ভয় খুৱাই পেলাই তেওঁলোকে কয় আপোনালোকে বিজেপিত জইন কৰাৰ লগে লগে আমি সকলো চাৰ্জেছ মুক্ত কৰি দিম গতিকে আমাৰ মনীষ চিচোদিয়াজীয়ে কি কৈছে আমাৰ শিক্ষামন্ত্ৰীগৰাকীয়ে কি কৈছে যে মই মহাৰণা প্ৰতাপৰ বংশধৰ মই ৰাজপুতৰ বংশধৰ মই ডিঙি কাটি দিম কিন্তু বিজেপিৰ ওচৰত দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰাই দলৰ ওচৰত কেতিয়াও মই নতকীৰ নকৰোঁ যিমান আপোনালোকে তালাচী কৰিব যিমান জাৰি লগাব আছে জলক কিন্তু এটা কথা স্পষ্ট যে আপোনালোকে মনীষ চিচোদিয়াৰ ঘৰৰ পৰা কোনো এটা তথ্য আপোনালোকে প্ৰমাণ কৰিব নোৱাৰিব দুৰ্নীতি ভ্ৰষ্টাচাৰৰ লগত জড়িত থকা আৰু দ্বিতীয়তে যিজন প্ৰধানমন্ত্ৰীয়ে আজি 5 লাখ কোটি টকা টেক্স ৰেহাই দিছে তেওঁৰ নিজৰ বন্ধুসকলক যিজন প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ ৰাইজৰ কৰৰ টকাৰ পৰা 10 লাখ কোটি টকাৰ ঋণ মাফ দিছে তেওঁলোকলৈ কেতিয়া আউটলুকৰ নটিচ জাৰি কৰিব আজি ললিত মোদীয়ে হওক আজি বিজয় মালিয়াই হওক এইবিলাক মানুহক কিয় আজি দেশৰ পৰা পলাই পেলাই বিজেপিৰ আজি দল চলাবলৈ তেওঁলোকে পুঁজি সংগ্ৰহ কৰি পেলাই এনেধৰণৰ কাৰবাৰ কৰিছে নিশ্চয় নিশ্চয় আৰু আমি ক'ব বিচাৰিম স্পষ্টকৈ যেতিয়ালৈকে ভাৰতবৰ্ষত আম আদমী পাৰ্টীৰ উন্নয়নৰ ৰাজনীতি চলি থাকিব তেতিয়ালৈকে বিজেপিৰ হাতত চি বি আই আৰু ইডিৰ সহায় নোলোৱাকৈ কোনো কাম কৰিব নোৱাৰে ভয় ভাবুকিৰে দৰকাৰ ৰাজনীতি কৰাৰ বাবে তেওঁলোকৰ ওচৰত কোনো উপায় নাই আৰু প্ৰতিটো পদক্ষেপৰে প্ৰত্যুত্তৰ দিবলৈ আজি বিজেপি হতাশাত ভুগিছে নিৰসাত ভুগিছে আৰু ভয়ত কম্পমান এখন চৰকাৰে ধাৰত দেউলীয়া হোৱা চৰকাৰ এখনে মূল্য বৃদ্ধি আৰু নিবনুৱাক আজি পানীত হাঁহ নচৰা অৱস্থা কৰি তেওঁলোকে মানুহক এনেধৰণে ব্যতিব্যস্ত কৰিবলৈ আৰম্ভ কৰিছে নিশ্চয় নিশ্চয় মই কৌশিক পাল কি ক'ব যে প্ৰকৃতাৰ্থত মনীষ চিচোদিয়াই দুৰ্নীতি কৰা নাই মনীষ চিচোদিয়াক এক প্ৰকাৰে এই দুৰ্নীতিৰ জালখনত ফচাবলৈহে চাইছে বুলি কৈছে এক প্ৰকাৰে স্পষ্ট একদম সাৰ্মমূলক মন্তব্য কি ক'ব এই যে আম আদমী পাৰ্টীৰ নেতাকৰ্মীসকলে এটা শ্লোগান দিয়া আৰম্ভ কৰিছে যে বিজেপিয়ে ভয় খাই সংশয়ত ভুগিছে তেওঁলোকে ইমান সোনকালে পাহৰি গ'ল যে সৌ সেইদিনা কেইদিনমান আগতে উত্তৰ প্ৰদেশ গুৱাহাটীত যি নিৰ্বাচন হৈছিলে
তেওঁলোকে সদম্পে গৈ পেলাই তাত তেওঁলোকৰ নেতা অৰবিন্দ কেজৰিৱালে তাত বহুকেইখন নিৰ্বাচনী প্ৰচাৰ চলাইছিলে আপোনালোকে মানে বহুতো ৰাইজে যোনে নাজানে মই অৱগত কৰিছোঁ উত্তৰ প্ৰদেশত আম আদমী পাৰ্টিৰ এজনো এনেকুৱা প্ৰতিদ্বন্দ্বী নাছিল তেওঁলোকৰ কেণ্ডিডেট নাছিল যাৰ জমানত জব্দ হোৱা নাই প্ৰতিজন আমানতৰ ধন যিটো সেইটো জব্দ হোৱা নাই গতিকে তেওঁলোকে আৰু ভয় খোৱা কথা কয় আমাক গতিকে এইবিলাক শুনো এইবিলাক ষ্টুডিঅ'ত বহি চিঞৰি মানুহক এনে আবুৱা মৰিবৰ কাৰণে ভাল প্ৰেক্টিকেলি ফিল্ডত এইবিলাক কামত নাহে দ্বিতীয় কথা তেওঁৰ এইখিনিও নিম্নতম জ্ঞান নাই যে লুক আউট নটিচ বিজেপিৰ কৰ্মী বা বিজেপিৰ নেতাই জাৰি নকৰে তেওঁ বাৰে বাৰে কৈছে যে বিজেপিয়ে জাৰি কৰিছে লুক আউট নটিচ বিজেপিয়ে কেনেকৈ জাৰি কৰিবহে লুক আউট নটিচটো এটা সংস্থা তেওঁলোকে চি বি আই হওক বা ইডিএ হওক তেওঁলোকে জাৰি কৰিছে দ্বিতীয় কথা তিনি নম্বৰ কথা হ'ল যে এই যিটো তেওঁলোকে কয় যে দুৰ্নীতিৰ ক্ষেত্ৰত আপোচ নকৰোঁ তেওঁলোকে আচলতে চাওক আমি দেখিছিলোঁ যে আন্না হাজাৰেৰ লগত যেতিয়া অৰবিন্দ কেজৰিৱালে তেওঁলোকে ধৰ্ণা দিছিল প্ৰতিবাদ কৰিছিল তেওঁলোকৰ মেইন শ্লোগানটোৱে আছিলে যে ফাইট এগেইনষ্ট কৰাপশ্যন আৰু সেই ফাইট এগেইনষ্ট কৰাপশ্যনটো সেই বস্তুটো যেতিয়াই অৰবিন্দ কেজৰিৱালে সেইটোৰ পৰা আঁতৰি আহিলে আন্না হাজাৰেৰ পৰা তেওঁ দূৰত আহি গ'ল আৰু তেওঁ এই আম আদমী পাৰ্টি খুলি পেলাই যেতিয়াই চৰকাৰ গঠন কৰিলে তেওঁলোকে এই ফাইট এগেইনষ্ট কৰাপশ্যনটো তেওঁলোকে কি নীতি বনাই ল'লে যে ডু মেক্সিমাম কৰাপশ্যন ফাইট এগেইনষ্ট কৰাপশ্যনটো তেওঁলোকে ডু মেক্সিমাম কৰাপশ্যন বনাই ল'লে আৰু সেইকাৰণে আজিলৈকে এই দশা এনেকুৱা সৰু সৰু বহুত ঘটনা আছে এইবিলাকতো বহুত ডাঙৰ ডাঙৰ কথা আৰু এই যে তেওঁলোকৰ দিল্লীৰ যিজন স্বাস্থ্যমন্ত্ৰীজনে তেওঁ যে কৈছে যে একো প্ৰমাণ পোৱা নাই যদি একো তেওঁৰ এগেইনষ্টত প্ৰমাণেই নাই তেওঁ বেইল কিয় পোৱা নাই আজিলৈকে তেওঁতো বেইল পাব লাগিছিল মহামান্য আদালতে কোনো প্ৰমাণ নোহোৱাকৈ এজন মানুহক কাৰাগাৰত বন্দী কৰি ৰাখিব নেকি আৰু তেওঁ যদি সেইটো প্ৰমাণ কৰি দেখুৱাব পাৰিলে হয় মহামান্য আদালতে তেখেতক বেইল দিলে হয় কিন্তু তেওঁতো আজিলৈকে বেইলত ওলাই আহিব পৰা নাই গতিকে মানুহক এনেই চিঞৰি চিঞৰি কথা এটা ক'লে অসত্যটো সত্য হৈ নাযায় আৰু মনীষ চিচদিয়াৰ ক্ষেত্ৰতো আপুনি চাব এতিয়া এনেই চিঞৰ বাখৰ তেওঁ যিটো লগাই আছে কিছুদিন পিছত দেখিব যে তেওঁৰো একেই অৱস্থা হ'ব কাৰাগাৰৰ পিছফালে থাকিব আৰু তাৰ পৰা চিঞৰি থাকিব যে নাই মই নিৰ্দোষী নিৰ্দোষী যদি আপোনালোকে প্ৰমাণ কৰক আমাৰ ইয়াতে ন্যায়িক ব্যৱস্থাটো আছে আপোনালোকে মহামান্য আদালতত আপোনালোকৰ নিৰ্দোষীৰ বিচাৰ হ'ব প্ৰমাণ কৰক গতিকে সকলো দুখ অকল বিৰোধীৰ ওপৰত জাপি দিয়াটোৱে নহয় আৰু এইটোতো আম আদমী পাৰ্টিৰ স্বভাৱ চৰিত্ৰ আমি 2016 চনত যেতিয়াই আম আদমী পাৰ্টিয়ে প্ৰথম চৰকাৰ গঠন কৰিলে সেই তেতিয়া দিনৰ পৰাই আমি দেখি আহিছোঁ তেওঁলোকৰ কেনেকুৱা নীতি আৰু কেনেকুৱা দুৰ্নীতি কৰাপশ্যন ৰাইজৰ ধনক তেওঁলোকে কেনেকৈ হৰাধ কৰিব লাগে সেইটো তেওঁলোকে ভালকৈ জানে 2016 চনত অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া প্ৰথম মুখ্যমন্ত্ৰী হোৱাৰ কেইদিনমান পিছতেই তেওঁৰ চৰকাৰী বাসভৱনত সম্পূৰ্ণ চৰকাৰী খৰচত মানে ৰাইজৰ ধনৰ ওপৰত তেওঁ এটা সৰু নৈশভোজৰ আয়োজন কৰিছিলে সেই নৈশভোজটোত 55 জন মানুহক নিমন্ত্ৰণ দিয়া হৈছিলে 55 জন মানুহৰ পৰা মাত্ৰ 30 জন মানুহ সেই নৈশভোজত তেওঁলোকে আহাৰ গ্ৰহণ কৰিছিলে 30 জন মানুহ উপস্থিত আছিলে আপুনি শুনি আচৰিত হ'ব চকু কপালত উঠি যাব সেই 30 জন মানুহে খোৱা নৈশভোজটোৰ আম আদমী পাৰ্টীয়ে চৰকাৰৰ হাতত বিল জমা দিছিলে 11,37,408 টকাৰ গতিকে এই যে আম আদমী পাৰ্টিৰ যিটো চৰিত্ৰ মুখত এটা কয় ভিতৰত এটা এইবিলাক কথা মানুহে বুজি পায় আৰু সেইকাৰণেই আপুনি চাব ভাৰতবৰ্ষৰ প্ৰতিটো অঞ্চলতে আম আদমী পাৰ্টিয়ে যিমানেই তেওঁলোকে চিঞৰ বাখৰ কৰি প্ৰচাৰ নচলাওক কিয় ইভেন আমাৰ অসমতো আপুনি যদি চাই দেখিব যে অসমতো আম আদমী পাৰ্টিৰ আজিৰ ডেটত ৰাইজৰ ওচৰত তেওঁলোকৰ গণভিত্তি শূন্য গতিকে সেইখিনিয়ে কথা নিশ্চয় মই আহিছোঁ কুশল শৰ্মা ডাঙৰীয়া কি ক'ব যে ভাৰতীয় জনতা পাৰ্টিৰ যিটো চিন্তা চৰ্চা এই চিন্তা চৰ্চাৰ পৰা এটা কথা প্ৰতিফলিত হৈছে যে চি বি আই বা ই ডি এ তেওঁলোকে নিজৰ যি আইনী ব্যৱস্থা তাৰ মাজে তেওঁ সেই কথা বতৰাবিলাক বা কামবিলাক হাতত লয় আৰু যিধৰণে এই অভিযোগ তেওঁলোকে কিন্তু নস্যাত কৰিব বিচাৰে ভাৰতীয় জনতা পাৰ্টীয়ে কিন্তু ইতিমধ্যে মই কৈছোঁ যে নেশ্যনেল হেৰাল্ড গোচৰ ৰাহুল গান্ধী মই কৈছোঁ যে ছোনিয়া গান্ধী ঘণ্টাৰ পিছত ঘণ্টা জেৰাৰ সন্মুখীন হ'ল আৰু আটাইতকৈ ডাঙৰ কথা মল্লিকাৰ্জুন খাৰ্গে যিগৰাকী নেতাৰ বিৰুদ্ধে কোনো ধৰণৰ অভিযোগ নাছিল কেতিয়াও তেওঁ কিন্তু জেৰাৰ সন্মুখীন হ'ল গতিকে কংগ্ৰেছৰ ৰাজনীতিত ৰাহুল ছোনিয়াৰ পিছত যদি আমি চাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে মল্লিকাৰ্জুন খাৰ্গে যিগৰাকী নেতাক সদায় সকলোৱে চেলুট দিছিলে কিন্তু সেইগৰাকী নেতাও কিন্তু তদন্তৰ আওঁতাত আহিল গতিকে তেওঁকো এক প্ৰকাৰে যেন তেওঁ দোষী নাই হোৱা কিন্তু তেওঁ তদন্তৰ আওঁতাত আছে তেওঁৰ পৰা ষ্টেটমেণ্ট ইতিমধ্যে ই ডি এ লৈছে গতিকে সামগ্ৰিক প্ৰেক্ষাপটত আমি বিষয়টোক কিদৰে ভাবিব পাৰিম যে আচলতে এয়া শাসকীয় দলৰ ষড়যন্ত্ৰ বুলি আপুনি ক'ব নে প্ৰকৃতাৰ্থত এয়া দুৰ্নীতি কৰাৰ কাৰণে বা এটা সময়ৰ সাংঘাতিক গোচৰ যিটো গোচৰ হয়তো চৰকাৰ প্ৰশাসনে ডমিনেট কৰি থৈ দিলে সেই সময়ত নিজৰ চৰকাৰ থকাৰ কাৰণে আৰু যাৰ কাৰণে এতিয়া
হয়তো সেই গোচৰ আকৌ খুজিবলৈ সক্ষম হৈছে হয়তো তদন্তকাৰী সংস্থা সেয়া নিজাববীয়াকৈ হাতত লৈছে পদক্ষেপ ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰগৰাকীৰ মতে বা তেওঁলোকৰ দলৰ মতে ভাৰতীয় জনতা পাৰ্টিত কোনো কৰাপ্টেড লিডাৰ নাই আচ্ছা আনকি বিৰোধীৰ যিসকল লিডাৰ তেওঁলোকে চূড়ান্ত কৰাপ্টেড বুলি কয় সেইসকলেও যেতিয়া বিজেপিৰ শৰণাগত হয় বিজেপিত যোগদান কৰে তেতিয়া আমি দেখিবলৈ পাওঁ যে তেওঁলোকৰ এগেইনষ্টে যিবিলাক কেছ থাকে সেই কেছবিলাক বন্ধ হৈ যায় আৰু সেনেকুৱা উদাহৰণ অসমত আছে সমগ্ৰ ভাৰতবৰ্ষতে এই উদাহৰণবিলাক আছে যদি বিজেপিয়ে সঁচায়ে তেখেতসকলৰ মুখপাত্ৰ কৈছে যে ইডি চি বি আইয়ে নিজৰ মতে কাম কৰে তেওঁলোক বন্ধ খোজাৰ পক্ষী নহয় যদি আমি সেই কথাটো মানিয়েই ল'ব লাগে তেতিয়াহ'লে নীৰৱ মোদী ডাঙৰীয়াই এটা সাংঘাতিক কথা কৈছে নীৰৱ মোদী ডাঙৰীয়াই ইংলেণ্ডৰ কোৰ্টত কি কথা কৈছে যে যি টকা লৈ তেওঁ ভাৰতৰ পৰা পলাই গৈছিল তাৰে 32% টকাহে তেওঁৰ নিজৰ ভাগত আছে বাকী টকাখিনি বিজেপিৰ নেতাসকলে মিলিজুলি খাইছে তেওঁক পলুৱাই পঠা হৈছে পঠোৱা হৈছে তেওঁ তাৰমানে তেওঁ নিজে যোৱা নাই তেওঁক পলুৱাই পঠা হৈছে এইটো নীৰৱ মোদীয়ে কৈছে আৰু ইংলেণ্ডৰ কোৰ্টত এইটো কোৰ্ট গোচৰ চলি আছে ভাগ্য ভাল যে এইটো বিদেশৰ কোৰ্টত চলি আছে নহ'লে ইয়াত হোৱা হ'লে মানে সকলো মেনেজ কৰি ভাৰতীয় জনতা পাৰ্টি একেবাৰে মানে তেওঁলোকে গংগাৰ দৰে পবিত্ৰ বুলি ক'লেহেঁতেন গতিকে ভাৰতীয় জনতা পাৰ্টিৰ নেতাসকল যে চূড়ান্ত কৰাপ্টেড আৰু তেওঁলোকক যে বন্ধ খোজাৰ পক্ষীয়ে তেওঁলোকক যে একো নকৰে সেই কথাটো ধ্ৰুৱকদ্য আজি ইডিয়ে তেওঁলোকক চামন নিদিয়ে আজি চি বি আই তেওঁলোকৰ সাহসেই নাই কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অকল বিৰোধী নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব জানে আৰু এইটো তেওঁলোকৰ এটা ৰাজনৈতিক কৌশল ৰাজনৈতিক কৌশল এইকাৰণেই তেওঁলোকে ৰাজনৈতিক দল কংগ্ৰেছকে আৰম্ভ কৰি যিবিলাক ৰাজনৈতিক দল আছে সেই ৰাজনৈতিক দলবিলাকক ৰাজনৈতিক ক্ষেত্ৰত কি ধৰণে এনেকুৱা হৈছে নেকি এইবাৰ বিৰোধীলৈ ভয় খাইছে নেকি নৰেন্দ্ৰ মোদী বিৰোধীলৈতো মই আগতে আগৰ বক্তব্যতে কৈছো যে তেওঁলোকৰ ইতিমধ্যে তেওঁলোকৰ জনপ্ৰিয়তা যথেষ্ট তেওঁলোকৰ খহিছে গতিকে তেওঁলোকে ভয় খাইছে যে 2024ত তেওঁলোক নিৰ্বাচিত নহয় আৰু সেইকাৰণেই এই ৰাজনৈতিক দলবিলাকত বদনাম কৰিবৰ কাৰণে বা যি এক মানে বিৰোধী দলৰ ঐক্য হোৱাৰ যি উপক্ৰম হৈছে সেইবিলাকত কিবা গণ্ডগোল কৰিব পাৰি নেকি এই কথাবিলাক তেওঁলোকে প্ৰচেষ্টা ৰাখিছে যদি ভাৰতীয় জনতা পাৰ্টি শাসক দল সঁচাকৈয়ে তেওঁলোক শুদ্ধ আছে তেতিয়াহ'লে তেওঁলোকে কিয় পি এম কেয়াৰ ফাণ্ডৰ কিয় হিচাপ নিদিয়ে চি এম কেয়াৰ ফাণ্ডৰ কিয় চি এম ফাণ্ডৰ কিয় হিচাপ নিদিয়ে এই যে কৰোণা সময়ত যিবিলাক টকা খৰচ পাতি কৰা হ'ল ৰাইজৰ টকা ৰাইজৰ পি এম চৰকাৰী পি এম চৰকাৰী পি এমে কয় এইটো চৰকাৰী হিচাপ দিব নালাগে কিয় হিচাপ দিব নালাগিব চৰকাৰী পি এম যদি সেই হিচাপ ভাৰতীয় জনগণৰ ভাৰতীয় সংসদৰ অসম ভাৰতৰ বিধানসভাৰ এই হিচাপ জনাৰ অধিকাৰ আছে এই কথাবিলাক তদন্তৰ আওতাত আহিব লাগে আৰু সজাগ বন্ধ পকী ইডি চি বি আই এইবিলাকত মুক্তভাৱে তেওঁলোকে যদি নিৰীক্ষণ আৰম্ভ কৰে তেওঁলোকে যদি এইবিলাক গোচৰ লয় নীৰৱ মোদীক যদি তেওঁলোকে অনাৰ কাৰণে তেওঁলোকৰ এগেইনষ্টে খট খাওক দেখুৱায় তেতিয়াহ'লে আমি ভাবিম মোদী ডাঙৰীয়াই প্ৰকৃত কাম কৰিছে অথবা ৰাহুল গান্ধী ডাঙৰীয়াই যি কথা কৈছে যে চকীদাৰেই চোৰ আমি সেই কথাই আমি বিশ্বাস কৰিব লাগিব নিশ্চয় মই আহিম চিন্ময় বৰা ডাঙৰীয়া মই আম আদমিলৈ যোৱাৰ পিছত আকৌ আহিছোঁ আপোনাৰ ওচৰলৈ কি ক'ব যে আমি যদি চাওঁ প্ৰকৃতাৰ্থত বিৰোধীৰ বিৰুদ্ধে শাসকীয় দলৰ যি অভিসন্ধি বা এই ধৰণৰ কথা বতৰাবিলাক যিটো অভিযোগ উত্থাপিত হৈছে মই কৈছোঁ যে দিল্লী উপ মুখ্যমন্ত্ৰীগৰাকীয়ে বা অন্যান্য কেন্দ্ৰীয় আপৰ নেতৃত্বই ক্ষুদ্ধাৰ সমালোচনা কৰিছে এই চৰকাৰ কৈছে যে এনেকুৱা কৰিছে তেনেকুৱা কৰিছে গতিকে দুৰ্নীতিত ফচোৱা হৈছে বুলি কৈছে গতিকে এই কথা বতৰাবিলাক আৰু তাৰ কাৰণে যিহেতু প্ৰধানমন্ত্ৰীৰ মানে এখন যেতিয়া চৰকাৰ থাকে সেই চৰকাৰৰ পাৰত তদন্তকাৰী সংস্থাবিলাক থাকে নথকা নহয় সেইটো যদি বিগত দিনসমূহত চোৱা যায় যে চৰকাৰৰ মতেতো শুনিব লাগিব বা কিছুমান কেছ চৰকাৰে দিব লাগিব ধৰক আজি উপৰাজ্যপালগৰাকীয়ে কেছটো দিছে কাৰণে ল'বলগীয়া হৈছে চি বি আই গতিকে তেনেকুৱা এটা প্ৰাসংগিকতা নথকাও নহয় যে চৰকাৰৰ লগত যদি লিংক নাথাকে কেছ এটা ল'বও নোৱাৰে অকণমান হ'লেও লিংক থাকিব লাগিব তাত সত্য আৰু অসত্যৰ প্ৰশ্নটো আহি পৰিব কি ক'ব হয় এতিয়া কথা কিছুমান ক'বলৈ গ'লে এনেকুৱা লাগে আমাৰ যিবিলাক বিৰোধী দল আছে আপুনি টি এম চি কওক
আপ কক, টিআরএস কক, কংগ্রেস কক, শিবসেনা কক, এই গোটেই দলবিলাকতে আসলতে যিমানখিনি ঘুষখোর, লুটেরা, চুর, ডকাইত, বদমাস সকল মানুষ ইয়াতে সোমাই আছে। সব মানুষ মানে দেশের সমস্ত যিখিনি বেয়া মানুষ আছে সকল বেয়া মানুষখিনি এই এই বিরোধী দলবিলাকত সোমাই আছে। কারণ এইটো কার্যত তেওঁলোকে এনেকুৱাই কথা কব ধৰিছে, বিভিন্ন ধরনের তদন্তকারী সংস্থাবিলাকর তদন্তর আওতালৈ কেবল মাত্র এই বিরোধী দলবিলাকে আহে। কিন্তু যিবিলাক শাসক দল, শাসক পক্ষত থকা দল বা শাসক দল, সেই দলবিলাক কিন্তু এনেকুৱা ধরনের কোনো ধরনের কেলেঙ্কারি তদন্ত আওতাত না নাহে। এটা বিরোধী আসনখনত বহি থাকি কেতিয়াবা কেতিয়াবা মোৰ তো লাজে লাগে যে আমি আসলতে চুর, আমি আসলতে ডকাইত, আমি আসলতে মানে লুটেরা, দেশখন আমি লুটিপুটি খাইছো, মানে এনেকুৱা লাগে। আর তেওঁলোকৰ মানে কথাখিনি এনেকৈ বুজাব ধরে। আর তেওঁলোকৰ তাত গলে, তেওঁলোকৰ তাত যদি এজন চুর, ডকাইত বা লুটেরা এজনো যায়, তেওঁলোকৰ এটা ওয়াশিং মেশিন আছে আর তাত টাইড নে সার্ফ কিহে দিয়ে ধুয়ে নেজানো, সেই ওয়াশিং মেশিনটো ধুই দিয়ে, ধুই দিয়ার পিছত বিজেপিত গৈ একদম নিকা হয়ে যায়। স্বচ্ছ নিকা, তেওঁৰ সমান ভাল, তেওঁৰ সমান ভদ্র, নম্র, স্বচ্ছ নিকা, মানে সব ফালৰ পৰা ভাল আৰু কোনো নাই। এই মই বেছি নকওঁ, আমাৰ সকলোৰে একেবাৰে মানে মৰমৰ, সকলোৰে মামা, সকলোৰে দাদা, অসমৰ মানে সর্বকালৰ সর্বজনপ্রিয় মুখ্যমন্ত্রী বুলি কয় তেখেতৰ কথাই কব যাওঁ। তেখেতো এই যোনজন আমাৰ যে সুদীপ্ত সেন বুলি এজন আছিলে, যোনটো আমাৰ সারদা কেস হৈছিলে, সারদাৰ যোনজন প্রতিষ্ঠাতা, সেই লোকজনে CBI লৈ এখন চিঠি লিখিছিল আৰু সেই চিঠিখনত তেওঁ একেবাৰে স্পষ্টভাৱে লিখি গৈছিলে যে হিমন্ত বিশ্ব শর্মাক তেওঁ ঘোষ দিছিলে। সেই সেই লোকজন তদন্ত আওতালৈ আহিল, TMCৰ বহু বাঘা বাঘা নেতা, ডাঙৰ ডাঙৰ নেতা জেলত গল, তদন্ত আওতালৈ আহিল, সম্পত্তি বাজেয়াপ্ত কৰিলে, কিন্তু আমাৰ এই নেতাজনক কিন্তু কোনো CBI, কোনো EDয়ে কেতিয়াও ঢুকি নাপালে। কিয় নাপালে? তেওঁ সেই ওয়াশিং মেচিনটোত সোমাই গ'ল, ওয়াশিং মেচিনটোত সোমাই তেওঁ ধুই দিলে, তেওঁক চফা কৰি পেলালে। কিন্তু তেওঁক আৰু তেওঁক আনকি এখন চমনৰ কথা ওলাইছিলে, চমন জাৰি কৰা সাহসো এই সংস্থাবিলাকে, এই যিবিলাক কেক পেৰত তেওঁলোকে বনোৱাৰিলে। অকল মাত্ৰ তেওঁৰ পত্নীক কলকাতালৈ মাতি নি দুটামান জেৰা কৰিলে। গতিকে এই এই সংস্থাবিলাক যে আপোনালোকে যে কৈ আছে, আমি পক্ষপাতমূলক ক'বই লাগিব, কাৰণ তেওঁলোকৰ যদি সঁচাকৈ নিৰপেক্ষ, যদি অটোনমাস বুলি তেওঁলোকে কয়, যিবিলাক চৰকাৰী পক্ষৰ দুৰ্নীতি, সরকারি নেতাবিলাকর দুর্নীতির কথা আছে, তার তদন্ত তেওঁলোকে কিয় নকৰে, কিয় করব নয় তেওঁলোকে তদন্ত? নিশ্চয় মই রুদ্রাঙ্কর কি কব যে প্রকৃতার্থত মনীষ সিসোদিয়ার বিরুদ্ধে আবকারী নীতি অভিযোগ, আবকারী নীতি উলঙ্ঘনের অভিযোগ উঠেছে। গতি যখন আইন বনাইছে, যখন কানুন বনাইছে, বা সেই আইনখনতে যথেষ্ট দুর্নীতি হয়েছে বলে কৈছে, করাপশনের তথ্য পাইছে। আর মই কিছু সময় পূর্বে আপনি আহি পোৱা নাছিলে, তেতিয়া মই কৈছো যে 1,44,36,00,000 টকার লোকসান হয়েছিল, আর যার কারণে সাংঘাতিক একটা বিধিগত ব্যবস্থা লৈ পেলায় CBI উপর উপরাজ্যপালে একটা মানে CBI অনুমোদন জানাইছে তদন্ত করবেন এই গোটেই বিষয়টুত। আর কমিশনের অঙ্ক হয়েছে ওয়াইন শপর লাইসেন্স দিয়ার নামত কিবা নামত এই বিষয়বিল। ঠিক আছে, 1,44,00,000 টকার একটা গোচরের আওতাত ভিত্তি করে তেখেতের উপর জেরা করা হয়েছে। আপনি ইতিমধ্যে গম পায় যা 14 ঘণ্টা জেলা চলা যে জেরা, তাত মনীষ সিসোদিয়াই কিন্তু সম্পূর্ণ সহযোগ করেছে, EDয়ে হোক, সি CBI হোক, প্রেস কনফারেন্স দিছে, সম্পূর্ণ পরিয়ালবর্গর সহ সম্পূর্ণ সহযোগিতা করেছে। এনেকা নহয় যে ললিত মোদী, নীরব মোদীর নিচিনাকে বিজেপি কমিশন দিয়ে ভারতের পর পলাই গেছে, এনেকা নহয় যে বিজেপিত জয়েন করবে টুপ গিলি পেলে মুখ্যমন্ত্রী হওয়ার যে টুপ গিলে হিমন্ত বিশ্ব শর্মার নিচিনা সস্তিয়া এজন নেতায়, এনেকা করব যা নাই, কেতিয়াও বিত্রয় করব যা নাই দলের আদর্শের আর উন্নয়নের। গতি নকলে এনেকা ধরনের ভাবুকি আর এনেকা ধরনের বদনাম অহাতো তিনেই সহজলভ্য। তো আজির তারিখত আমার পাল ডাঙরিয়ায় মোক একটা কথা কলে, এখেতর জ্ঞানের নমুনা বলে কলে, আসলে মূল জ্ঞানের নমুনা তো আপনি অধ্যয়ন করাকে, আপনি নরেন্দ্র মোদীর কি জ্ঞান আছে, তখেতে কি অধ্যয়ন করলে, সে আপনি যদি হোয়াটসঅ্যাপ ইউনিভার্সিটি বা ইনকোয়ারি করে আপনি বুঝিও পাৰিব আপনি কোনটো দলের অধিবক্তা হয়ে পেলায়, আপনি সরকারি অধিবক্তা হয়ে পেলায় আপনি মোক সাধারণ এজন 1,00,00,000 মানে আমার 3,30,00,000 রাইজর মাজরপা এজনক আপনি প্রশ্ন করেছে, আপনি ন্যায় ব্যবস্থার উপর আপনি প্রশ্ন করেছে, আমি ন্যায় ব্যবস্থার প্রতি এড়িছো, আপনি বিচার দিব নালাগে, আপনি রায় দিব নালাগে, আমার বিজেপির রায় দিব নালাগে,
আপুনি কথা কৰে মাজত মাত দিয়া নাই আপোনাৰ যদি ইমানখিনি জ্ঞান আছে আপুনি মাজত মাত দিব আপোনাক কৈছো কথাটো আপুনি তিনি কোটি 30 লাখ মানুহ খালি নাই বিজেপি আপুনি তিনি কোটি 30 লাখ মানুহ আগতে প্ৰতিনিধিত্ব কৰি অহা নাই এইখিনি ধৈৰ্য নাই আপুনি 30 কোটি 3 কোটি 30 লাখ মানুহ প্ৰতিনিধিত্ব কৰি অহা নাই আপুনি আহিছে 1000 জন মানুহ থকা এটা দলৰ মাজত 1000 জন প্ৰতিনিধিও নাই 1000 জন মানুহ নাই আপোনাৰ দলৰ প্ৰতিকে 3 কোটি 30 লাখ মানুহৰ মাজত আপুনি কোৱা অহা বুলি নকব আপুনি সেইখিনি মানুহক প্ৰতিনিধিত্ব কৰা নাই আৰু মই যিটো কথা কৈছো মই আপোনাক কৈছো আম আদমি দলৰ এগৰাকী মুখপাত্ৰক কৈছো মই কোনো ৰাইজৰ মানুহক কোৱা নাই গতিকে কথাটো স্পষ্টভাৱে ক'ব গতিকে চাওক এওঁলোকৰ কথাবিলাক কেনেকুৱা ধৰণৰ যেতিয়া তেওঁলোকৰ গা জ্বলে তেওঁলোকে আনলৈ যেতিয়া শিলগুটি দলিয়াই নিজৰ গালে যেতিয়া উভতি আহি পৰে তেওঁলোকৰ গা জ্বলে এতিয়া আচলতে তেওঁলোকে এতিয়া উপৰোক্ত সকলো দল বিৰোধী দলে কৈ গৈছে যে সকলো সত্য শুদ্ধ গংগাত ডুবকি লগোৱা নেতাসকল কেৱল বিজেপিতহে আছে আৰু বিজেপিৰ বাদে কোনো দলত ভাৰতবৰ্ষত ৰাজনীতি কৰি ৰাইজৰ সেৱা কৰিব পৰা নেতা বা ৰাইজৰ সেৱক কোনো দলত নাই এনেকুৱা চাৰ্টিফিকেট দিয়া এজন মুখপাত্ৰৰ পৰা আমি হাস্যকৰ আৰু শুনি লাগিছে আৰু পুতৰ জন্মিছে যে তেখেতে হোৱাটছআপ ইউনিভাৰ্চিটিৰ পৰা ওলাই পেলাই কুঁৱাটোৰ পৰা বাহিৰত ওলাই যদি এবাৰ যদি দেশৰ ৰাজধানীত গৈ পেলাই ৰাজধানীত গৈ পেলাই যদি শিক্ষাৰ মডেল যিজন আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ পত্নী আহি তেওঁ অৰবিন্দ কেজৰিৱাল দেৱৰ উন্নয়নৰ মডেল আৰু মনীষ সিসোদিয়া দেৱৰ স্কুল চাব বিচাৰে গতিকে তেনেক্ষেত্ৰত এনেকুৱা আভুৱা ভুৱা মন্তব্যৰে তেওঁলোকক যিমানেই আমাক দমন আৰু শোষণ কৰিব নিবিচাৰক কিয় সত্য কেতিয়াও লুকাই নাথাকে সত্য এদিন পোহৰলৈ আহিব আৰু প্ৰতিটো কথাত আপোনালোকে নিৰ্বাচনলৈ নাযাব নিৰ্বাচন বুলি ক'বলৈ লাজ লাগে আজি 38খন ৰাজ্যৰ ভিতৰত মাত্ৰ 18খন ৰাজ্যত বেচা কিনা কৰি পেলাই ঘূৰা বিচা কিনা কৰি পেলাই এওঁলোকে যেন তেন চৰকাৰখনত মূৰটো দাঙি থিয় হৈ আছে ভাৰতৰ ৰাজধানী দিল্লীত আপোনালোকে আজিলৈ খোপনি পুতিব নোৱাৰিলে যোৱা 7-8 বছৰে আৰু কিহক লৈ আপোনালোকে দম্ভ অহংকাৰ কৰে কিহক ৰাইজক আপোনালোকে প্ৰশ্ন কৰে উত্তৰ প্ৰদেশৰ ৰাজনীতি ভাৰতৰ ৰাজনীতিৰ লগত মিলালে নহ'ব কেৱল ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশে নাই গতিকে নিজৰ অহংকাৰটো সীমিত ৰাখক নহ'লে অধপতন সোনকালে আহিবলৈ আপোনালোকে বেছি সময় নালাগে এইটো কথাই মই কৈ আছো মই বিজেপিৰ মুখপাত্ৰ কৈ কৈছো মই সেইটো কথাই কৈ আছো যে অহংকাৰক আপোনালোকে অকণমান কমাই ৰাখক কাৰণ কিয় জানে আপোনালোকে এতিয়া যিটো অহংকাৰত জঁপিয়াই ফুৰিছে আপোনালোকে এনেকুৱা এটা মানে পৰিস্থিতি সৃষ্টি কৰিছে যে সেই 100 বছৰীয়া পুৰণি কংগ্ৰেছ দলটোকো আপোনালোকে নৎসাত কৰিব ওলাইছে আপোনালোকে এতিয়া য'ত সমগ্ৰ দেশৰ বিৰোধী শক্তি একত্ৰিত হৈ পেলাই কাম কৰি আছিল তাতে আপোনালোকে এনেকুৱা দেখুৱাব বিচাৰিছে যে অৰবিন্দ কেজৰিৱাল সেই সকলোতকৈ পৃথক আৰু তেওঁ এজন মহান নেতা গতিকে এইবিলাক কথা নক'ব আৰু দ্বিতীয় কথা হৈছে মনোজ সিসোদিয়াৰ যি আপুনি মানে সফল মন্ত্ৰী বা তেওঁৰ মডেলৰ কথা ক'ব বিচাৰিছে মই এইখিনিতে আপোনাক কৈ দিওঁ যে 2016 চনত আম আদমি পাৰ্টীৰ প্ৰথম চৰকাৰ হোৱাৰ সময়তে আপোনালোকৰ দলে এখন মেনিফেষ্টো উলিয়াইছিল মেনিফেষ্টত কোৱা আছিল যে আমাৰ দিল্লীৰ যি পাৰ্শ্ৱৱৰ্তী অঞ্চল আছে সেই পাৰ্শ্ৱৱৰ্তী অঞ্চলত 10খনকৈ ডিগ্ৰী কলেজ স্থাপন কৰা হ'ব 2016ৰ মেনিফেষ্টত দিয়া কাহিনী আজি 2022 চন পৰিল আপোনাৰ সেই সফল কিন্তু মন্ত্ৰীগৰাকীয়ে শিক্ষামন্ত্ৰী হৈ আছে কিন্তু আজিলৈকে তেওঁ একো এটা পদক্ষেপেই নল'লে দ্বিতীয় কথা হৈছে কি এতিয়ালৈকে দিল্লীৰ মেক্সিমাম ছেকেণ্ডাৰী স্কুলত পাৰ্মানেণ্ট প্ৰিন্সিপাল নাই কিয় নাই আপোনালোকে আজি এই 10 বছৰ হ'ব হ'ল কিয় আপোনালোকে নিযুক্তি দিব পৰা নাই গতিকে কথাখিনি হৈছে এটা মডেল আপোনালোকৰ যি এই মডেল যিটো দেখুৱায় মহল্লা ক্লিনিকৰ মডেল য'ত গৰুৱে পেচাব কৰি বহি থাকে গতিকে সেই মডেলবিলাক ৰাইজৰ আগত আভুৱা ভৰাই দেখুৱাই লাভ নাই আৰু নিজৰ অহংকাৰ আৰু নিজৰ হেৰিখিনিক আপোনালোকে কণ্ট্ৰল কৰক কাৰণ কি হয় জানে আমি আজি বিজেপিয়ে সেই 2080 চনৰ পৰা 3জন সাংসদ কেনেকৈ হ'লো সেইটো এটা দীঘলীয়া পৰিক্ৰমা আৰু আমি এই অহংকাৰ আৰু আমাৰ মানে হেৰি বাদ দি পেলাই ৰাইজৰ সেৱাত মনোনিৱেশ কৰাৰ কাৰণে আজি আমি এইখিনি স্থান পাইছোঁ গতিকে আপোনালোকে সেইটো যদি কৰে মই ভাবোঁ আৰু আপুনি যিটো কথা ক'লে 18খন ৰাজ্যত বিজেপিয়ে পাইছে কেনেকৈ ঘোঁৰা কিনা বেচা কৰি পেলাই তাৰমানে আপুনি এই দেশৰ সমগ্ৰ সমূহ নাগৰিকক আমাৰ এই 18খন ৰাজ্যৰ নাগৰিকক আপুনি তাৰমানে কি কোৱাব বিচাৰিছে যে তেওঁলোকে যিটো ভোটাধিকাৰ সাব্যস্ত কৰিলে সেই তেওঁলোক কি প্ৰতিজন বিক্ৰী কৰিছে আপুনি আম আদমি পাৰ্টীয়ে তাৰমানে কি ক'ব বিচাৰিছে যে বিজেপিক ভোট দিলে সেই নাগৰিকজন বিক্ৰী হৈ যায় বিজেপিক ভোট দিয়া মানে সেই নাগৰিকজন কৰাপ্টেড আপুনি দেশৰ নাগৰিকৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে আপুনি দেশৰ প্ৰতিজন এই সৎ নাগৰিক যোনে আমাৰ যিটো ব্যৱস্থা আছে নিৰ্বাচনী সেই প্ৰক্ৰিয়া সেই ব্যৱস্থাৰ ওপৰত আপুনি প্ৰশ্ন উত্থাপন এনেকুৱা নকৰিব ৰাইজক ইমান সোনকালে 1খন ৰাজ্যত 2খন ৰাজ্যত চৰকাৰ বনাওঁতে ৰাইজৰ ওপৰত আপোনালোকে এনেকুৱা অপবাদ নিদিব আৰু ৰাইজে চাই আছে আপোনাক যদি 2খন ৰাজ্যত আজি দিছে কালিলৈকে হয়তো 2খন পালিকাতো আপোনালোকে নাথাকিব 2টা মেয়ৰো নাথাকিব আপোনালোকৰ গতিকে এতিয়া ইমান অহংকাৰ নকৰিব চাওক 2খনৰ পৰা 4খন 4খনৰ পৰা 8খন কেনেকৈ হ'ব লাগে আম আদমি পাৰ্টীৰ সেয়া
নিজৰ কামৰ ওপৰত বিশ্বাস আছে সেই কামৰ ওপৰত আমি আমি কামৰ ওপৰত আমি অহংকাৰ নহয় আমি গৌৰৱ কৰোঁ আমি ৰাইজৰ সেৱা কৰিব পাৰিছোঁ ৰাইজে আমাক জনাদেশ জনমত গঠন কৰিবলৈ আমাক আগবঢ়াই দিছে তাত বিজেপিৰ আমাৰ অনুমতি লোৱা বিজেপিৰ আমাৰ আশীৰ্বাদ পুষ্ট হ'ব নালাগে আৰু বিজেপিৰ কথা শুনাৰ আমাৰ দৰকাৰ নাই যি বিজেপিৰ নেতা মন্ত্ৰীয়ে নিজৰ ঘৰৰ নিজৰ পত্নীক কেলেংকাৰীৰ লগত জড়িত কৰে তেনে মন্ত্ৰীৰ পৰা তেনে দলৰ অধিবক্তাজনৰ পৰা আমাৰ এনে কথা শুনাৰ কোনো যুতি যুতা নাই আৰু এটা কথা ক'ব বিচাৰোঁ বাৰম্বাৰ তেওঁলোকে এটা কথা ক'ব বিচাৰে যে 2016 চনত কি মেনিফেষ্টত আমি বিশ্ববিদ্যালয় বনাম বুলি আমি বনাব নোৱাৰিলোঁ আপোনালোকে শুনি আচৰিত হ'ব দিল্লীত ভূমিৰ অধিকাৰটো লেণ্ড যোনটো অকুপেশ্যন সেইটোৰ কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে যেতিয়া কেন্দ্ৰীয় চৰকাৰে নিজে বিশ্ববিদ্যালয় বনাবলৈ ভূমি অনুমোদন নিদিয়ে তেন্তে ৰাজ্য চৰকাৰখনে কেনেকৈ কৰিব পাৰে কোন তাৰিখে ভূমি অধিগ্ৰহণৰ বাবে কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল মোক আপুনি ডেটটো আৰু সেই হেৰিখন দিয়ক কেতিয়া কৰিছিলে কওক আম আদমী পাৰ্টীৰ কেজৰিৱাল চৰকাৰে কোন চনৰ কিমান তাৰিখত কেন্দ্ৰীয় চৰকাৰ কওক আপুনি সেই চিঠিখন ৰাজহুৱা কৰক কথাবিলাক পাহৰি যায় এখেতে প্ৰথমতে ক'লে নিৰ্দোষী হ'ব শাস্তি পাব 2080 চনৰ পৰা বিজেপিয়ে চৰকাৰ চলাই আছে বুলি ক'লে আৰু এই মাত্ৰ ক'লে বোলে কোন চনৰ কানৰ অলপ প্ৰবলেম আছে মই কৈ দিওঁ 2080 চনৰ পৰা মই মোৰ ইয়াতে তিনিজনকৈ লগত আমাৰ হেৰি আছে যদি আপোনালোকে ফ্লেশ বেকত দেখাব বিচাৰে মূল কথালৈ ঘূৰি আহক দিছিলে আপুনি কওক অধিগ্ৰহণৰ বাবে বিশ্ববিদ্যালয় অধিগ্ৰহণৰ বাবে কোন চনত দিছিলে আপুনি কওক 2016 চনত বুলি তেখেতে নিজে উপস্থাপন কৰিলে আৰু তেওঁ ক'লে কোন চনত ক'ব লাগে আপুনি কোন চনৰ মেনিফেষ্টত কৈছিলে কামটো কৰিম বুলি যদি আপুনি গমে পালে মই কৈছো কি জানে আপুনি যে ক'লে যে কেন্দ্ৰীয় চৰকাৰৰ অধীনত থাকে ভূমি অধিগ্ৰহণ কেন্দ্ৰীয় চৰকাৰৰ অধীনত থাকে গুড কিন্তু সেইটোৰ কাৰণে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰক পত্ৰ প্ৰেৰণ কৰিব লাগে তাৰ এটা চিষ্টেম আছে কেন্দ্ৰীয় চৰকাৰে আহি পেলাই আপোনাৰ ৰাজ্য চৰকাৰক নকয় যে কওক আপোনাক ক'ত ভূমি লাগে আপুনি কি বনাব লাগে নকয় ৰাজ্য চৰকাৰে তেওঁলোকে নিজৰ এটা প্ৰস্তাৱ আমি ষ্টুডিঅ'ত বহি পাল ডাঙৰীয়াৰ পৰা আমি আমি স্পষ্টীকৰণ দিব লাগিব গুৰুত্বপূৰ্ণ বিষয় আজি আলোচনা কৰিছিলোঁ যে দিল্লীত বা আমি যদি চাওঁ সামগ্ৰিক দেশৰ প্ৰেক্ষাপথত ইজনৰ পিছত সিজন বিৰোধীৰ ওপৰত ED আৰু CBI তদন্ত অব্যাহত আছে আৰু তদন্ত প্ৰক্ৰিয়া কি গতিলৈ আমি লক্ষ্য ৰাখিম অনাগত দিনত মই এই মুহূৰ্তত মই আম আদমী পাৰ্টীৰ ৰুদ্ৰাংকুৰ হাজৰিকা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যথেষ্ট যুক্তিনিষ্ঠ বিশ্লেষণ আগবঢ়ালে আৰু প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ কুশল শৰ্মা আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কৌশিক পাল দাস এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যথেষ্ট যুক্তিনিষ্ঠ বিশ্লেষণ জনসাধাৰণে বিবেচনা কৰিব সত্য আৰু অসত্য আৰু জনসাধাৰণে বিবেচনা কৰিব ইয়াৰ মূল প্ৰাসংগিক বিষয় কি আৰু ইয়াৰ লগতে চিন্ময় বৰা আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাজ্যৰ দলৰ এগৰাকী অন্যতম মুখপাত্ৰ চাৰিগৰাকীকে পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ আমি অনাগত দিনত এই বিষয়বিলাকৰ প্ৰতি লক্ষ্য ৰাখিম আমি আলোচনা কৰিম আৰু নতুন নতুন বিষয় লৈ আহিম বৰ্তমানলৈ ইয়াৰ লগে লগে বিশেষ অনুষ্ঠান বৰ্তমানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।